দেৰগাঁৱৰ বৰুৱা গাঁৱত পুৱতি নিশা চুৰিকাণ্ডৰ ঘটনা। এটা কৃষক পৰিয়ালৰ দুটাকৈ পশুধন নিলে চোৰে। প্ৰায় 3 লাখ টকা মূল্যৰ পশুধন দুটা চুৰি কৰি নিয়াত কুকত ভাগি পৰিছে পৰিয়ালটো। পুৱতি নিশা থানালৈ গৈও একো সঁহাৰি নোপোৱাৰ অভিযোগ। পুৱতি নিশা প্ৰবীণ চন্দ্ৰ দত্ত নামৰ কৃষকজনৰ দুটা মহ চোৰে চুৰি কৰি নিয়ে। চুৰি হোৱা গম পাই গৃহস্থই লগে লগে দেৰগাঁও থানাত উপস্থিত হয় যদিও আৰক্ষীৰ ফালৰ পৰা সহায় নোপোৱাৰ অভিযোগ উত্থাপিত হৈছে। ইফালে ঘৰৰ কাষৰে পৰা নিশা পশুধন চুৰিকাণ্ডক লৈ অঞ্চলটোত চাঞ্চল্যই বিৰাজ কৰিছে। ৰাতি 3 বজাত মই উঠিলো, পোৱালিটো গৈ পেলাই মোৰ বেৰত ঘঁহাই আছে। তেতিয়া মই উঠিলোঁ যে মহটো বান্ধি থোৱা মহটো কেনেকৈ আহিল, তাৰপৰা চাইছোঁ আগফালে চাইছোঁ মহকেইটা নাই, তেতিয়াই গম পাইছোঁ। গম পাই আকৌ আমাৰ ল'ৰাটো ফোন আছে, আমাৰ গুৱাহাটীলৈ কৰিলে, গুৱাহাটীও আহিল। আহি পেলাই এনেকৈ বোলো ইফালে আগবাঢ়ি গ'লো কি এনেকৈ বুলি যাওঁতে হৈছিলে, তোহৰ বস্তাকাল দেখিলোঁ। তোহৰ বস্তাকাল দেখি মই বুজিলোঁ যে মই এনেকৈ তুঁহ দি ফলীয়া তোহৰ বস্তা দি পেলাই গাড়ীত লগ কৰিছে, সেইটো বুজি পালোঁ তাৰমানে। বুজি পাই উভতি আহিলোঁ, উভতি আহি জেগা থানালৈ গ'লোঁ। থানাৰ কনিষ্টেবল এজন আছে, চকীত বহি আছে, আৰু তেখেতে ক'লে যে এতিয়া আমাৰ মানুহ নাই, পেট্ৰলিং পাৰ্টিৰ মেঘেৰি টিঙত কাজিয়া লাগিছে, তালৈ গৈছে। তাৰপৰা হেৰিও আপোনালোক পাছত হেৰিয়ত আহিল, দেৰিকৈ আহিব দিনৰ ভাগত তেনে বুলি ক'লে। তাৰপৰা গুচি আহিলোঁ, এতিয়ালৈকে যোৱাই হোৱা নাই খঙতে। আৰু যিটো সহায় পাব লাগে আপুনি লগে লগে গৈছে, আপুনি ভাবিছে গাঁৱটো উদ্ধাৰ হওক, আপুনি সেইটো ভাবিছিলে? অঁ, তাৰপৰা মই বোলো আপোনালোকে পাৰে যদি ফোন মেছেজ চেছেজ দি দিয়কচোন থানাবিলাকলৈ, তেতিয়াহ'লে বাটত বোলো গাড়ী চাড়ী ধৰিব পাৰে নেকি, তাত এপাৰ বিচাৰকে কি বোলে এইবোৰ মই কৰিব নোৱাৰোঁ বুলি। অঁ, সি সেইবোৰ বিশেষ নাজানেও চাগে, সাধাৰণ কনিষ্টেবল, সি বিশেষ নাজানিবও পাৰে। এতিয়া আপোনাৰ সেই মহকেইটাৰ মূল্য কিমান হ'ব পাৰে যিকেইটা চুৰ কৰি নিছে? 3 লাখ টকা হ'ব। এজনী মোৰজনী জগো জগো গাভিনী, খেতি বাতি কৰি খাওঁ, অসুবিধা হ'ব, অসুবিধা হ'ব মানে মনটো বহুত বহুত আঘাত পাইছোঁ আৰু, বহুত কষ্ট পাইছোঁ। অঁ, কালি মই ক'ব ন শুই আছিলোঁ, মানে টোপনি গৈ আছিলে, তাই মানুহজনে উঠাই দিছে, উঠাই দিলে মই কওঁ বোলে মহকেইটা নাইকিয়া, মই আচৰিত হৈ গ'লোঁ। একেজাপে উঠিছোঁ আৰু, উঠি পেলাই আপোনাৰ চাইছোঁহি দেখোন হেৰি মহ নাইকিয়া হয়। আমি একেবাৰে দুখীয়া মানুহ আৰু, কৃষকগীটা হাত আছিলোঁ, এতিয়া তাকো গ'ল, এনেকৈ কি কৰিব, সম্বল আছিলে অঁ, এতিয়া সেইকেইটাই গুচি গ'ল আৰু, এতিয়া উপায় নাই আৰু। কালি মোক ভাইটিয়ে 3:17 ফোন কৰিছে, বা বোলে হেৰি নাই মহকেইটা নাই, তাৰপিছত আহিছে আৰু মানুহে, আহি পেলাই সেই চালে, চাই পেলাই সেই দেখিলে ফলিয়া হেৰি কৰি থৈছে, তাৰপিছত থানালৈ গ'ল। থানালৈ গৈ পেলাই দেউতাহঁতে ক'লে আৰু পেট্ৰলিং পাতি ৰাতিপুৱা আহিছিলে বুলি কৈছে, কিন্তু তেতিয়া থানাই চানাই খবৰ দিয়া নাই, পালেহেঁতেন চাগে ৰাস্তাত দিছে আৰু, কিন্তু খবৰ নিদিলে। অঁ, লগালগ গৈছে, কিন্তু এতিয়া একোৱে নাপালে। সমস্যা হ'ব, খেতি কৰা মানুহে মহকেইটাকে তেতিয়া সৰুৰে পৰা তুলিছে, মানে কষ্টটো হ'ব বাৰু, ল'ৰা ছোৱালী তোলাবি তুলিছে আৰু। দেৰগাঁৱৰ পৰা ইন্দ্ৰ চক্ৰৱৰ্তীৰ ৰিপৰ্ট, অসম টুডে'।